প্ৰিয় চৰীসকল তোমালোকক আটাইকে এইটো চেনেললৈ স্বাগতম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'বোৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিবা এইটো ভিডিঅ'ৰ জৰিয়তে আমি ক্লাছ নাইনৰ অনুশীলনী আৰনত দিয়া কিছুমান প্ৰশ্ন সমাধান কৰিম এক নম্বৰ প্ৰশ্নটো লৈছোঁ বৰগমূলৰ দ্বাৰা ৰোধটোৰ আনুমানিক মান দুই দশমিক স্থানলৈ উলিয়াওঁ বৰগমূল তোমালোকে ক্লাছ এইটত শিকিছিলা বৰগমূলৰ দ্বাৰা আমি ৰুদটোৰ আনুমানিক মান উলিয়াম চোৱা কেনেকুৱাকৈ উলিয়াবা হৰণ পদ্ধতি ব্যৱহাৰ কৰি আমি কৰিম ৰোটটো ইয়াতে তোমালোকে টু লিখি ল'বা এতিয়া দুইৰ পিছত দশমিক দিবা আৰু ইয়াতে চাৰিটা শূন্য বহুৱাবা এক দুই তিনি চাৰি আমি যিমান শূন্যও লাগে আমি বহুৱাব পাৰোঁ কিন্তু আমাক দুই দশমিক স্থানলৈ লিখিব দিছে সেইকাৰণে আমি ইয়াতে চাৰিটা শূন্য বহুৱাম এতিয়া ইপিনৰ পৰা জোৰা জোৰা কৰি আহিবা দুটা শৈন্যৰ ওপৰত এনেকুৱাকৈ চিন দিবা আৰু ইপিনে দুটা শৈন্যৰ ওপৰত এনেকুৱাকৈ চিন দিবা আৰু শেষত দুই থাকিলে দুইৰ ওপৰত এনেকুৱাকৈ চিন দিবা এতিয়া চোৱা প্ৰথম সংখ্যাটো আছে দুই আমি কোন দুটা সংখ্যা পূৰণ কৰিলে দুই পাওঁ নাইবা দুই কাষৰ সংখ্যাটো পাওঁ এক আৰু এক পূৰণ কৰিলে আমি এক পাওঁ দুই আৰু দুই পূৰণ কৰিলে আমি চাৰি পাওঁ চোৱা দুই আৰু দুই পৰংক লৈ আমি চাৰি পাওঁ চাৰিটো দুইতকৈ ডাঙৰ আমি দুই ল'ব নোৱাৰোঁ আমি সেইকাৰণে এক ল'ম এক আৰু এক পৰংখলৈ আমি যিহেতু এক পাওঁ একটো দুইতকৈ সৰু সেইকাৰণে আমি একেৰে হৰণ কৰিম এক এক গণ এক এতিয়া দুইৰ পৰা এক ব্যয় কৰিলে এক নামিব দশমিকটো ওপৰত দিয়া এতিয়া যিহেতু শূন্যবোৰ আমি জৰা জৰাকৈ থৈছোঁ শূন্যকেইটা জৰা নামিব এই দুটা শূন্য একেলগে নামিব সেইটো হ'ল এশ এতিয়া ইয়াতে একেৰে শৰণ দিছিলোঁ নহয় আকৌ এটা এক যোগ কৰি দিবা যোগ কৰিলে এক আৰু জেক আমি কিমান পাম দুই এতিয়া আমি কোনটো সংখ্যাৰে পূৰণ কৰিলে এশ পাওঁ নাইবা এশতকৈ কাষত পাওঁ পূৰণটো কেনেকুৱাকৈ কৰিবা ইয়াত দুই আছে নহয় যদি আমি দুইৰে পূৰণ কৰোঁ ইয়াতে দুই লিখিব লাগিব আকৌ ইয়াতে দুই লিখিব লাগিব এনেকুৱা চল্লিছ চল্লিছটো সৰু হ'ল এতিয়া আমি চাৰিৰে দি চাওঁ ইয়াতে দুই আছে ইয়াতে দুই লিখিবা আকৌ ইয়াতে চাৰি দিলে চাৰিৰে লিখিবা ইয়াতেও লিখিব লাগিব ইয়াতে লিখিব লাগিব এনেকুৱা তোমালোকে ক্লাছ এইটোত কৰিছিলা এইটো পালোঁ নাইণ্টি ছিক্স নাইণ্টি ছিক্সতকৈ হাণ্ড্ৰেডতকৈ অকণমান সৰু হয় আমি চাৰিগুণ দিব পাৰিম ইয়াতে চাৰি লিখিবা আকৌ ইয়াতে চাৰি লিখিবা ইয়াতে লিখিলা নাইণ্টি ছিক্স এতিয়া এইটো ব্যয় কৰিলে আমি চাৰি পাম এতিয়া চোৱা আকৌ শূন্য নামাম শূন্যটো জৰা আছে জৰা নামাব লাগিব ইয়াতে দুটা শৈন্য নামিব আমি ইয়াতে চাৰিগুণ দিছিলোঁ নহয় আকৌ এটা চাৰি ইয়াতে যোগ কৰিব লাগিব চাৰি যোগ কৰিলে কিয় নহ'ব এইটো আঠাইছ এতিয়া চোৱা কোনটো সংখ্যাৰে পূৰণ কৰিলে আমি চাৰিশৰ ওচৰত পাওঁ আমি দুইৰে এবাৰ দি চাওঁ আঠাইছ দুই দিলে ইয়াতে বহুৱাব লাগিব আকৌ ইয়াতে বহুৱাব লাগিব এইটো বোলে ফাইভ ছিক্সটি ফ'ৰ ডাঙৰ হয় আমি দুয়োটাই দিব নোৱাৰিম আমি একেৰে দিম এক দিলে ইয়াতে টু এইটি ওৱান বহিব এতিয়া ব্যয় কৰা সেইটো পালোঁ ওৱান ওৱান নাই আমাক উলিয়াব দিছিলে দুটা উলিয়ালেও আৰু সৰণ দিব নালাগে সেইটো হ'ল ওৱান পইণ্ট ফ'ৰ ওৱান হ'ব ওৱান পইণ্ট ফ'ৰ ওৱান এইটোৱে হ'ল উত্তৰ এতিয়া দুই নম্বৰ প্ৰশ্ন দুটা অপৰিমা সংখ্যা লিখা যাৰ যোগ ফল পৰিমাণ আৰু পূৰণফল পৰিমাণ এতিয়া আমাক যিকোনো দুটা অপৰিমা সংখ্যা লিখিব দিছে এই প্ৰশ্নটোত কোনো নিৰ্দিষ্ট উত্তৰ নাই তোমালোকে যিকোনো দুটা অপৰিময় সংখ্যা লিখিব পাৰা যা যগ ফল পৰিমেয় হ'ব আৰু পূৰণ ফল পৰিমাণ হ'ব আমি এই প্ৰশ্নটোৰ উত্তৰটো লিখিম মাইনাছ ৰুট টু আৰু ৰুট টু এই দুটা হ'ল অপৰিময় সংখ্যা যি দুটা সংখ্যা যোগ কৰিলে আমি কি পাম পৰিময় সংখ্যা পাম আৰু পূৰণ কৰিলে আমি পৰিমাণৰ সংখ্যা পাম চ' আমি প্ৰমাণ কৰি চাওঁ যগ ফল আমি পৰিমাণ পাওঁনে নাই এই দুটা সংখ্যাক আমি যোগ কৰিম মাইনাছ ৰুট টু আৰু প্লাছ ৰুট টু চোৱা যোগ কৰিলে কি হ'ব এটা সংখ্যাৰ আগত যদি মাইনাছ থাকে আৰু আনটো সংখ্যাৰ আগত যদি প্লাছ থাকে যোগ কৰিলে আমি কি পাওঁ শূন্য পাওঁ ধৰি লোৱা থ্ৰী মাইনাছ থ্ৰী এটা থ্ৰীৰ আগত প্লাছ আছে আৰু এটা আগত মাইনাছ আছে থ্ৰীৰ পৰা থ্ৰী মাইনাছ কৰিলে আমি কি পাওঁ জিৰ' পাওঁ থ্ৰী আৰু থ্ৰি যোগ কৰিলে আমি যেনেকুৱাকৈ জিৰ' পাওঁ এইটো সেই একে এটা সংখ্যাৰ আগত প্লাছ আছে আৰু আনটোৰ সংখ্যাৰ আগত মাইনাছ আছে এই দুটা যোগ কৰিলে আমি জিৰ' পাওঁ জিৰ'টো হ'ল পৰিমাণৰ সংখ্যা এতিয়া আমি পূৰণ ফলটো চাওঁ এই দুটা সংখ্যাক আমি পূৰণ কৰি চাওঁ মাইনাছ ৰুট টু পূৰণ ৰুট টু কৰিলে কি পাওঁ আমি ৰুট টু আৰু টু পৰো খোলাই আহি পাওঁ ফ'ৰ ৰুট ফ'ৰ মানে কিমান ৰুট ফ'ৰ মানে আমি জানো টু ৰুট ফ'ৰক আমি আগতে উলিয়াইছিলোঁ ক্লাছ এইটত ৰুট ফ'ৰ মানে আমি কি লিখিব পাৰোঁ টু স্কুৱেৰ স্কুৱেৰ আৰু ৰুট অফাৰটো কাটা গ'ল থাকিলে কি টু আমি কি লিখিব পাৰোঁ ৰুট ফ'ৰ সলনি লিখিব পাৰোঁ টু টু হ'ল এটা পৰিম সংখ্যা ত' জগফলটো পাইছোঁ আমি পৰিম আৰু ফ্ৰণ্ট ফলটো পাইছোঁ আমি পৰিম সেইটোৱে হ'ব উত্তৰ তিনি নম্বৰ প্ৰশ্ন সংখ্যাৰেখাৰ সহায়ত মাইনাছ ফাইভ আৰু ফাইভৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা মাইনাছ ফাইভ আৰু ফাইভৰ মাজত থকা সংখ্যাকেইটা আমাক লিখিব দিছে সংখ্যাৰেখাৰ সহায়ত ইয়াতে আমি এটা প্ৰথমতে সংখ্যাৰেখা আঁকি লওঁ এই ৰেখাডালৰ এক চেণ্টিমিটাৰ দূৰে দূৰে আমি দাগ কাটিছোঁ ধৰি লোৱা এইটো শূন্য ইপিনে হ'ব এক দুই তিনি চাৰি আৰু এইটো পাঁচ আৰু ইপিনে হ'ব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ আৰু মাইনাছ ফাইভ আমাক প্ৰশ্নটোত মাইনাছ ফাইভ আৰু ফাইভৰ মাজত থকা অখণ্ড সংখ্যাকেইটা লিখিব দিছে এইবোৰ হ'ব মাইনাছ ফাইভ আৰু ফাইভৰ মাজত থকা অখণ্ড সংখ্যাকেইটা মাইনাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ ওৱান জ মাইনাছ ফ'ৰ মাইনাছ থ টু থ্ৰী ফ'ৰ এইবোৰে হ'ল মাইনাছ ফাইভ আৰু ফাইভৰ মাজত থকা অখণ্ড সংখ্যা এতিয়া চাৰি নম্বৰ প্ৰশ্ন সূচক বিধিত আমাক দিয়া আছে এ এম শৰণ এ এন সমান সমান এ এম মাইনাছ এন আৰু এম সমান সমান এন লৈ আমাক প্ৰমাণ কৰিব দিছে যে এ টু ডি পাৱাৰ জিৰ' সমান সমান ওৱান এম আৰু এন সমান বুলি কৈছে আৰু আমাক প্ৰমাণ কৰিব দিছে এ টু ডি পাৱাৰ জিৰ' ওৱান প্ৰথমতে লিখিলেও দিয়া থকাখিনি এ টুপৰ এম শৰণ এ টু দ্বীপৰ সমান এ টু দ্বীপৰ হৰণ আছে পাৰোঁ এ টু দ্বীপৰ এম শৰণি এতিয়া এম আৰু এন সমান বুলি কৈছে আমি এমৰ ঠাইত কি বহুৱাম এন বহুৱাম এমৰ ঠাইত আমি এন বহুৱাম এইটো হ'ব এ টু দ্বীপৰ এন আকৌ এনে থাকিব ইপিনে আমি এমৰ ঠাইত এন বহালে এন মাইনাছ এন হ'ব এইটো ইয়াতো এন টু ডিপৰ এন ইয়াতো এ টু ডিপৰ এন কটা গ'ল এইটো হ'ব ওৱান ইয়াতে থাকিলে ওৱান আৰু এন আৰু এন মাইনাছ কৰিলে কি হ'ব জিৰ' হ'ব যেনেকৈ টু আৰু টু মাইনাছ কৰিলে আমি জিৰ' পাওঁ একেদৰে এন আৰু এন মাইনাছ কৰিলে আমি জিৰ' পাওঁ এতিয়া আমি এ টু ডিপৰ জিৰক পা অপিণ্ড লিখিব পাৰোঁ আৰু ওৱানক আমি অপিণ্ড লিখাব পাৰোঁ আমাক প্ৰমাণ কৰিব দিছিলে এ টু ডিপৰ জিৰ'ৰ মাট ওৱান আমি পালোঁ এই টু ডিপৰ জিৰ'ৰ মাট ওৱান এটাকে প্ৰমাণ কৰা হ'ল এতিয়া পাঁচ নম্বৰ প্ৰশ্ন এই প্ৰশ্নটোতো আমাক একেই সূচক বিধি দিয়া আছে কিন্তু ইয়াতে এমৰ মান শূন্য বুলি ধৰি লৈ আমাক প্ৰমাণ কৰিব দিছে যে এ টু ডিপৰ মাইনাছ এন সমান সময়ত এ টু ডিপৰ ওৱান বাই এন এই প্ৰশ্নটো আমি কেনেকুৱাকৈ কৰিম প্ৰথমতে লিখি লওঁ দিয়া থকাখিনি এ টু ডিপৰ এম অণ এ টু ডিপৰ এন সমান সময়ত এ টু ডিপৰ এম মাইনাছ এন এতিয়া চোৱা ইয়াত শৰণ আছে আমি এনেকুৱাকে পাৰোঁ এইটো দ্বীপৰ এম বাই এইটো দ্বীপৰ এনেকুৱাকে লিখিব পাৰো ইয়াতে এমৰ মান শূন্য দিছে আমি এমৰ শূন্য এইটো দ্বীপৰ শূন্য এনেকুৱাকে লিখিব পাৰোঁ এইটো দ্বীপৰ এম আকৌ ইয়াতে এমৰ মান যিহেতু শূন্য দিছে আমি এমৰ মান শূন্য বহু এতিয়া চোৱা আগৰ প্ৰশ্নটোত আমি প্ৰমাণ কৰিছিলোঁ যে এ টু ডিপৰ জিৰ'ৰ মান ওৱান হয় ইয়াতে আমি এ টু ডিপৰ জিৰ'ৰ ঠাইত আমি ওৱান লিখিব পাৰিম আমি এ টু ডিপৰ জিৰ'ৰ সলনি ওৱান বহুৱাম কাৰণ আমি আগৰ প্ৰশ্নটোত প্ৰমাণ কৰিছোঁ যে এ টু ডিপৰ জিৰ'ৰ মান ওৱান ইয়াত জিৰ'ৰ পৰা এন ব্যয়োগ কৰিলে এইটো মাইনাছ এন হ'ব আমাক প্ৰমাণ কৰিব দিছিলে এ টু ডিপৰ মাইনাছ এন সমান সমান ওৱান বাই এই টু ডিপৰ এন আমি একে পালোঁ এ টু ডিপৰ মাইনাছ এন সমান সমান ওৱান বাই এ টু ডিপৰ এন আমিতো পাৰ চাইডে লিখিব পাৰোঁ আৰু এইটো সোচাইটে লিখিব পাৰোঁ এই টু ডি ফ'ৰ মাইনাছ এন সমান সমান ওৱান বাই এই টু ডি ফ'ৰ এন এটাকৈ প্ৰমাণ কৰা হ'ল